দীপ আজি ৰাজ নাহিব নিও জানো কি হলো তহঁত দুটা আজি কি আলোচনা কৰি আছ তোৰ কথাকে পাতি আছিলো ইমান দেৰি কৰিলি যে কিয় জানো আৰু মায়ে মহাভাৰতখন মেলি ল'লে আৰু কেনেকুৱা হয় আৰু তহঁতৰ মায়ে আমাক এটা কেলে দেখিব নোৱাৰে ইমান বাদ দে সেইবিলাক এতিয়া বহি যামগৈ ৰাজক দেখিছিলি নদীৰ পাৰত বহি আছে হ'ব দে তই থাক মই যাওঁ ধীরে ধীরে বাহিছে প্রেমৰ বাৰিষা ঐ ৰাজ কি হ'ল অকলে অকলে বহি আছ যে অকলে নবহি নহয় কাৰ লগত নহয় মই নাই জানো ঐ কি হ'ল নাই একো নাই এনেই তোৰ ওচৰলৈ মই কথা এটাতহে আহিছিলোঁ কি কথানো বজাৰলৈ কৰিবলগীয়া আছে যাবিনি ওলাই কেতিয়া অলৰেডি পাছত যামেই হ'ব যাম গৈ যাম যাম অভিমানী হৈ মোৰ জানজনী নকবি দে এৰি যামে গৈ মৰম নদী তই মোৰ জানজনী ঐ আজি সন্ধিয়া অলপ বজাৰ ফালে ওলাই যাম ন আজি নোৱাৰিম পায় নেকি কিয় আজি টিনাই অলপ লগ ধৰিছে বজাৰ ফালে কিবা বজাৰ কৰিব লগা আছে বোলে তাত কথা তাৰমানে আজি বেলেগ ৰাজা আজি ৰাণীৰ লগত সেনেকুৱা কথা নহয় কেলা চেছ মায়ে দোকানৰ পৰা হালধি আনিবলৈ কৈছিলে মই তোৰ লগত লেকচাৰ মাৰি আছো তই থাক মই যাংগে ঐ ৰাজ হৈছেনে তোৰ জলদি কৰ দেৰি হৈছে ৰ হ'লে তোক কথা এটা সুধিম কৈয়ে পাহৰি আছে কি কথা কচোন নহয় তহঁত দুটাৰ কথা তহঁত দুটা মানে তোৰ আৰু টিনাৰ আমাৰ তাক কি হ'ল আকৌ নজনা ভাও ধৰিছে চাবা মানে তহঁতি কি কৈছ মই একো বুজিয়ে পোৱা নাই হ'ব বোপা নজনাৰ ভাও ধৰিব নালাগে আৰু তই যে তাক ভাল পাওঁ আমি কি নেজানো বুলি ভাবিছ নেকি মই তাইক ভাল পাওঁ হয় খালি এতিয়া তাই এবাৰ মোক ভাল পায় নে নাপায় তই তাক মানে কথাটো কোৱাই নাই ভয় লাগে ক'বলৈ তাই কি বা ভাবে তাইও তোক ভাল পায়ও মনে মনে তই কথাটো কৈ দিবি তাই তোক হাঁ ক'বই ক'ব লাগিব কথাটো তাইক চাবি ভাবি থাকোঁতেই বেলেগে উঠাই দিব তাৰ পাছত দেৱদাস হৈ আমাৰ আগত কান্দি নাথাকিবি আৰু তুমি মোৰ পৃথিৱী তুমি মোৰ চিৰণী তোক কথা এটা ক'ব লগা মোৰো ক'ব লগা আছিলে কি কথা তই ফাৰ্ষ্ট নহয় প্ৰথমতে তই ক তাৰপৰা মই ক'ম মোক চাবলৈ কাইলৈ ল'ৰা আহিব কি হ'ল এনেকৈ ক'লি যে তো ভাল নহয় কি হৈছে তোৰ নাই একো নাই গাটো বৰ ভাল লগা নাই এইবাৰ তই কি ক'ম গৈছিলি ক'ম আমাৰনো কি আৰু দে পাছত কেতিয়াবা কম লগ পালে ঐ ৰাজ আজি টিনাক চাবলৈ ল'ৰা আহিছে তই গম নাপাৱ নেকি জানো কি কোনে ক'লে তোক তাই নিজে কৈছিলে মানে তাই তোক ভাল নাপায় নেকি তাইক মনৰ কথাটো মনতে থাকি গ'ল তাইতো তোক ক'ব পাৰিলে হয় তাই মোক ভাল পালেহে ক'ব মই যিটো ভাবোঁ তাই মোৰ প্ৰতি সেইটো ফিলিংছ নাই অকণমানো দে ঘৰলৈ যাওঁ ব'ল যি হ'ব লগা আছিল হৈ গ'ল তই গৈ থাক মই অলপ পাছত যাম ঐ
অভি ৰাজক দেখিছিলি নি কিয় লাগে এনেকৈ ক'লি যে আৰু কেনেকৈ ক'ব লাগে কি হৈছে মানে একো হোৱা নাই দে ৰাজ ইয়াত অকলে অকলে কি কৰিছ কেতিয়াবা অকলে ভাল লাগে কি হৈছে মানে তোৰ একো নাই অ' আলহী গ'ল গ'ল বিয়া কেতিয়া বহাগৰ 23 তাৰিখে তই কিন্তু বিয়াত থাকিব লাগিব নাই নোৱাৰিম মই কিয় কাইলৈ গুৱাহাটীত যাম গুৱাহাটীতে কিয় কাম কৰিবলৈ বিয়াত আহিব নোৱাৰিবি আৰু কেতিয়া ঘূৰি নাহিম আছে মই যাওঁ তহঁতি থাক অভি ৰাজক ব'লা অলপ আগবাঢ় থৈ আহোঁ যাবলৈ ওলালি অঁ যাওঁ থাক হ'ব দে যা ভালকৈ থাকিব হ'ব দে মোৰ ফালৰ পৰা যুগ্ম জীৱনৰ শুভেচ্ছা আগতীয়াকৈ থাকিল যাওঁ দে যা বাই